প্রতি বছরে সরকারের চিকিৎসালয় সমূহৰ সামগ্ৰিক দিশ চালি জাৰি চাই ভাল তথা সকলো দিশতে পাৰ্গত চিকিৎসালয় সমূহক পুৰস্কৃত কৰি আহিছে। এই বছৰ বঙাইগাঁও জিলাৰ কেইবাখনো চিকিৎসালয়ৰ লগতে মানিকা গান্ধী আদৰ্শ চিকিৎসালয়, পাতিলাদহা প্ৰাথমিক চিকিৎসালয় আৰু কীৰ্তনপাৰা ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰই 2020-21 বৰ্ষৰ কায়াকল্প প্ৰকাৰৰ বাবে নিৰ্বাচিত হৈছে। চিকিৎসালয়ত থকা সা সুবিধা, ৰোগীৰ প্ৰতি আগবঢ়োৱা সেৱা, ৰোগীয়ে পোৱা চিকিৎসা সন্দৰ্ভত আগবঢ়োৱা সেৱা আদি মাপকাঠিৰে চিকিৎসালয়সমূহক কায়াকল্প বঁটা আগবঢ়োৱা হয়। জিলা পৰ্যায়ৰ হস্পিটেল, সমূহীয়া স্বাস্থ্যকেন্দ্ৰ, প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ আদি কায়াকল্প বঁটাৰে পুৰস্কৃত কৰা হয় প্ৰতি বছৰে। মানিকপুৰ মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়ে 46তম প্ৰশংসা পত্ৰ লাভ কৰি 1,00,000 টকা পোৱাৰ যোগ্যতা অৰ্জন কৰিছে। আনহাতে প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ তালিকাত বঙাইগাঁও জিলাৰ পাতিলাদহা দ্বিতীয় আৰু কীৰ্তনপাৰা ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ কায়াকল্প বঁটাৰ অধীনত 50,000 টকাকৈ লাভ কৰিবলৈ সক্ষম হৈছে। স্থানীয় ৰাইজে উৎফুল্লিত হৈ চিকিৎসালয়সমূহৰ চিকিৎসক আৰু আন্তঃগাঁথনি আৰু অধিক উন্নত কৰিবলৈ অনুৰোধ জনাইছে। আমি 46 ৰেংকত আছোঁ গোটেই অসমৰ ভিতৰত, আৰু আমি এই যোৱাবাৰৰ আগৰবাৰো পাইছিলোঁ, এইবাৰ আমি দ্বিতীয়বাৰ পালোঁ। আমি এই বছৰো মানে কেয়াকল্প এৱাৰ্ড পোৱাৰ কাৰণে নথৈ আনন্দিত হৈছোঁ। যদিও আমাৰ ষ্টাফৰ মানুহ যথেষ্ট কম আছে, মাত্ৰ এজনী ডক্টৰ আৰু ফাৰ্মাচিষ্ট মই অকলে আছোঁ। জে এন এম দুজনীও আছে, যদি মানে বেলেগ জেগা পষ্টিং হয় আমাৰ ইয়াত এটাচ কৰি ৰখা হৈছে। তো আশা বেছি ষ্টাফ থাকিলে আৰু অসুবিধা হ'ব, বৃহত্তৰ এলেকা হয়, এইটো এলেকাত অলপ মানে ষ্টাফ বেছি থাকিলে সুবিধা, নহ'লে আমাৰ মানে ৰাইজে ইমান মানে খুব সেৱাটো পোৱা নাই। গতিকে আমি আশা কৰিছোঁ, বিভাগ কৰিছোঁ যে আৰু আমি পৰ্যাপ্ত পৰিমাণে ষ্টাফ দিয়ে যেন, তেতিয়াহ'লে ৰাইজে সুবিধাটো অলপ বেছি পাব। এই আমাৰ এইটো কীৰ্তনপাৰা ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ, আমি কেয়াকল্প এৱাৰ্ড পাই নথৈ আনন্দিত হৈছোঁ। কিন্তু আৰু যদি আমাৰ মেন পাৱাৰ বেছি থাকিলে হয়, আমি আৰু মানে ফাৰ্ষ্ট পজিশ্যন পোৱাৰ এটা আশা কৰিব পাৰোঁ। ডিষ্ট্ৰিক্টৰ মানিকপুৰ ব্লক পি এইচ চিৰ আণ্ডাৰত পাতিলাদহা এম পি এইচ চিত 2020-21ৰ কায়াকল্প আমাৰ ছেকেণ্ড পজিশ্যনত মানে বঁটাটো পোৱা গৈছিল। তাৰ বাবে আমি যিমান সুখী হ'ব লাগিছিল সিমান সুখী হোৱা নাই। ফাৰ্ষ্টটো পোৱাৰ কাৰণে আমি আশা কৰি আছিলোঁ, যেন হওক নেক্সট আমি অলপ আৰু চেষ্টা কৰিম।